Hello guys, welcome to my YouTube channel Melodious Life 17. Aji day 2 of Andaman Diaries apnalokor babe loi ahisu. So aha koru apnake video tu bhal pabo. To bhal lagile like koribo, share koribo. Kiba doubt thakile, question thakile comment sectionot comment kori janabo. Thank you. Let's start the video. So guys, kunba jodi day 1 at Port Blair miss korise, tena hole moi link descriptionot লগতে আই বটনত দি দিছো চাব পাৰিব ৰাতি আমাৰ ডিনাৰ ইনক্লুড আছিলে তো ডিনাৰ আমি হোটেলতে কৰিলোঁ আকৌ পিছদিনা ৰাতিপুৱা আমাৰ ৰাতিপুৱা চাৰে 8টা বজাত আমাৰ চাইন আউট আছিলে তো আমি ৰাতিপুৱা কি কৰিলোঁ বেগ চেগখিনি তাতে ৰিচেপশ্যনত থৈ আমি আকৌ ৰিফিনটে গৈছিলোঁ ৰাওনা হ'ল তাতে আমাৰ ৰিফিনৰ মতে ৱাটাৰ এক্টিভিটি আছে চ' সেইখিনি মই নেক্সট ভিডিঅ'ত আপলোড কৰিম আৰু যিখিনি পাৰোঁ মই শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম চ' এইখিনি আজিলৈ শেষ কৰিলোঁ ভিডিঅ'টো কিবা যদি থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব So stay tuned.